হেল্ল' বন্ধু বান্ধৱীসকল, মই ৰমেন ডেকাই মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। যিসকল বন্ধু বান্ধৱীয়ে বিএড পঢ়িব বিচাৰিছে সেইসকলৰ বাবে সুখৰ খবৰ। শিক্ষামন্ত্ৰী ৰণোজ পেগু ছাৰে কৈছে যে অসমত আকৌ নতুনকৈ 68খন মহাবিদ্যালয়ক বিএড কলেজ পতাৰ কাৰণে অনুমতি প্ৰদান কৰিছে। কোনকেইখন মহাবিদ্যালয়ক অনুমতি প্ৰদান কৰিছে আপোনালোকে চাই থাকক, আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব। আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু বেল আইকনটো বজাই দিব। কোনকেইখন মহাবিদ্যালয়ক অনুমতি প্ৰদান কৰিছে আপোনালোকে নেক্সট ভিডিঅ'টোত চাই থাকিব।